পৰা বিবাহ বন্ধনলৈ। তারকা ক্রিকেটাৰ কে এল ৰাহুলৰ বিয়া। কন্যা বলিউডৰ সুপারস্টাৰ সুনীল শেট্টীৰ জীয়ৰী আঠিয়া শেট্টী। হাই প্ৰফাইল বিয়াখনৰ প্ৰস্তুতি তুংগত। ক্রিকেটৰ মহাতারকাৰ সৈতে মনোৰঞ্জন উদ্যোগৰ বিবাহ কোনো নতুন কথা নহয়। বিৰাট কোহলি আৰু অনুষ্কা শৰ্মা তাৰে এক জ্বলন্ত উদাহৰণ। এইবাৰ আঠিয়া শেট্টীক একেবাৰে জীৱন সংগিনী ৰূপত পাব বিচাৰিছে ক্ৰিকেট তাৰকা কে এল ৰাহুলে। ইতিমধ্যে প্ৰেমৰ বান্ধোনত থকা এই যুগলবন্দীৰ বিবাহক লৈ অনুৰাগীৰ মাজত আৰম্ভ হৈছে গুঞ্জন। তেওঁলোকে কেতিয়া আঙুঠি পিন্ধাব বা কেতিয়া বিবাহ পাশত আবদ্ধ হ'ব ইয়াকে লৈ চলিছে অনেক গুণা কথা। এক সূত্ৰ অনুসৰি কে এল ৰাহুলৰ বিবাহৰ দিন সমাগত। অহা তিনি মাহৰ ভিতৰত বিবাহৰ পবিত্ৰ জৰীৰে বান্ধ খাব দুয়ো। এক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ মতে দীৰ্ঘদিনীয়া প্ৰেমিকা আঠিয়া আৰু কে এল ৰাহুলৰ পৰিয়ালৰ লোকৰ সৈতে চলিছে আজা। কইনা আঠিয়া শেট্টী সুখে দুখে কে এল ৰাহুলৰ লগতে আছে। অলপতে কে এল ৰাহুলৰ অস্ত্ৰোপচাৰৰ বাবে জাৰ্মানীলৈ গৈছিল আঠিয়া শেট্টী। অতি কম দিনৰ ভিতৰতে হয়তো অনুৰাগীসকলে পাব পাৰে কে এল ৰাহুলৰ বিবাহৰ খবৰ। উল্লেখযোগ্য যে বিগত আই পি এল ছিজনত কে এল ৰাহুলৰ প্ৰদৰ্শন আছিল সন্তোষজনক। 600তকৈও অধিক ৰাণ সংগ্ৰহ কৰিছে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ অধিনায়কজনে। সুন্দৰ ফৰ্মত থকা কে এল ৰাহুলে অৱসৰ বিনোদনৰ বাবে প্ৰায়ে নতুন ঠাই ফুৰিছিল আঠিয়াৰ সৈতে। চলমান খান প্ৰডাকশ্যন হাউচৰ জৰিয়তে বলিউডত আত্মপ্ৰকাশ কৰা আঠিয়াই কেইবাখনো বোলছবিত অভিনয় কৰিছে। 22 গজৰ যুঁজাৰুৰ সৈতে চিৰজীৱনৰ বাবে এক হ'বলৈ মন মেলিছে মহাময়ী অভিনেত্ৰী আঠিয়া শেট্টীয়ে। এই দুই তাৰকা প্ৰেমিকৰ বিবাহ উৎসৱ উপভোগৰ বাবে অধীৰ আগ্ৰহেৰে ৰৈ আছে সহস্ৰজন অনুৰাগী। ক্ৰিকেট অনুৰাগীৰ কামনা, জীৱনৰ দ্বিতীয় ইনিংছ সুন্দৰকৈ আৰম্ভ কৰক কে এল ৰাহুলে। হটছটৰে কে এল ৰাহুলে ভাৰতক ভিজাওক জয়ৰ সোৱাদ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।